আছে। মাথা ঘূৰা গৈছে বন্ধুসকলে, এইবিলাকৰ মক্কেল আমিবোৰ চাই চাই। Ella quiere voy a darle pa que siente el y de nuevo el ট্ৰেণ্ডৰ নামত কি চলি আছে, মানে পৃথিৱীততো বাইদেউ মঙ্গল গ্ৰহত ইয়াৰ ৰিচাৰ্চ চলি আছে যে ইয়াৰ ট্ৰেণ্ডৰ নামত কি চলি আছে। Ella quiere que la haga suda, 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 suda. Ella quiere voy a darle pa que siente el y de nuevo el এইবোৰ কৰি কৰি নিজক পপুলাৰ কৰিব বিচাৰে, আৰু ইয়াত যদি আমি কিবা কওঁ বা ট্ৰল কৰে বা ৰোষ্ট কৰে পাছত কিন্তু আমিয়ে বেয়া। Voy a darle pa que siente el y de nuevo el তেতিয়া এইবোৰ মক্কেল আমি কৰি পইচা তোমালোকক এটা ভিডিঅ' দেখাম। যদিহে তুমি লোকে তোমালোকে ককাজনক চোৱা, তোমালোককৈ বহুত গুণৰ উন্নত তেওঁ, তেওঁলোকক তেওঁক চোৱা। তোমালোকক মতলব তোমালোকক মানে আগবঢ়াই দিব নালাগে, আগবঢ়াই দিব লাগে তেওঁৰ নিচিনা মানুহক। গতিকে ভিডিঅ'টো চোৱা। টেলেণ্টখিনি দেখুৱাব পাৰি, তেওঁ দেখাইছে, ককাজনে দেখাইছে নিজৰ টেলেণ্ট, কিন্তু তোমালোকে এইবোৰ কি দেখাইছা? আজি তোমালোকৰ এইবোৰ দেখি কান্দিব মন যায় আমাৰ, জানা? ইমান কষ্ট কৰি এটা ভিডিঅ' বনাওঁ কিন্তু তাত আমাৰ না লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব এইবোৰ আমি একো নাপাওঁ, কাৰণ আমি কষ্ট কৰিছোঁ। কিন্তু তোমালোকে এইবোৰ কৰি কৰি নিজৰ টেলেণ্ট টেলেণ্ট বুলি ক'লেতো একো নাই, যাবৰ চব গজব বেজতি হে। বৰবোৰ দেখাই দেখাই তোমালোকে লাইক, ফলোৱাৰ, ছাবস্ক্ৰাইবাৰ, লাইক, কমেণ্ট চব লৈ গৈছা, কিন্তু এইবোৰৰ কাৰণেতো চব ডুবি গৈছে ন? নিজকো ডুবাইছা, আনকো ডুবাইছা। তো বন্ধুসকল বিশেষ নকওঁ, এওঁলোকক কৈতো বিশেষ একো লাভ নাই, কাৰণ এওঁলোকৰ মগজত মাল বোলা বস্তুটো নাই। গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ। যদিহে ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু ককাজনৰ দৰে টেলেণ্টবোৰ যাতে আগুৱাই যাব পাৰে তেওঁলোকক ছাপোৰ্ট কৰক। এনেকুৱা ধৰণে ফাল্টু কিছুমান থাৰ্কি মানুহে বনোৱা এইবোৰ চাই পেলাই নি নিজৰ মগজুটো শেষ নকৰিব, কাৰণ এইবোৰ আমাৰ ভৱিষ্যত নহয়, ককাজনৰ দৰে মানুহবোৰ আমাৰ ভৱিষ্যত হয়। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।